মৰ্নিং, মই কণিকা। নতুন এটা ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আকৌ আহিছোঁ। অকণমান এফালে ওলাই যাওঁ, ক'ত যাওঁ, কি কৰোঁ দেখাম আপোনালোকক। আকৌ শেষত দুপৰীয়া সাঁজটো কি খাওঁ, ৰেচিপিটো কি বনাওঁ আপোনালোকক দেখাম। ভিডিঅ'টো আগলৈ চাই থাকক। এখন পাৰ্ক চক বৰ ডাঙৰো নহয়, সৰু হয়। গধূলি সময়ত আপুনি পৰিয়ালবৰ্গৰ লগত ধুনীয়াকৈ ফুৰি চাকি যাব পাৰে। আমাৰ নেপকুৰ বিবেকানন্দ কেন্দ্ৰীয় বিদ্যালয়ৰ সন্মুখতে আছে। পাৰ্কখনৰ ইফালে সিফালে অকণমান দেখুৱাই দিছোঁ। সৰুখন স্কুলখন দেখিছে নহয়, এতিয়া স্কুললৈ সোমাই যাওঁ বলক দেখাম ওচৰত। সেয়া আৰু ৰাতিপুৱা ওলাই অহা কাৰণটো এইটোৱে আৰু, স্কুলত গাৰ্জেন মিটিং আছিলে। আজি থুলমূলকৈ পাৰ্কখন আৰু স্কুলখন দেখালোঁ। নেক্সট ভিডিঅ' এটি বনাই আপোনালোকক সম্পূৰ্ণ নেপকুখন ধুনীয়াকৈ দেখাম। স্কুলৰ পৰা ঘূৰি আহোঁতে এই মাছ কেইটুকুৰা লৈ আহিছিলোঁ দুপৰীয়া সাঁজটো, বোলো ইয়াকে বনাই খাওঁ। এয়া মই স্কুলৰ যোৱা আগত সৰিয়হ তিয়াই থৈছিলোঁ। এতিয়া মিক্সিত খুন্দি মেলি লওঁ। লৈ মেলি মানে মাছৰ গ্ৰেভিটো একেবাৰে সহজ পদ্ধতিৰে বনাই তৃপ্তিৰে কেনেকৈ খাব পাৰি চাওক ভিডিঅ'টো। মাছকেইডোখৰ হাফ ফ্ৰাই হৈ গৈছে, এতিয়া এইকেইডোখৰ উলিয়াই লওঁ। মাছৰ আঞ্জাকণ বনোৱা পদ্ধতিটো আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে প্লিজ কমেণ্টত জনাব। শেষত ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। জয় আই অসম।